কমরেড ৰাভা, তুমি আকৌ আহিবা উভতি। কথা ৰিজুমণি গগৈ, আবৃত্তি ড্ৰিমলি গগৈ। কমরেড ৰাভা, তুমি আকৌ আহিবানে উভতি? তোমাক আজি খুব প্রয়োজন, চোৱাহিচোন। তোমার সংস্কৃতির কঠিয়াতলিত আজি দুষ্কৃতির বীজ রোপণ। তুমি গঢ়ি থৈ যোৱা পৰ্বত ভৈয়ামৰ সমন্বয়ৰ স্থলীত বিভেদৰ আখৰা। উপায়হীন আমি, উত্তপ্ত সুৰুজটো সাৱতি পদূলি মূৰতে ৰৈ আছো তুমি আহিবা বুলি। আৰু ৰৈ আছে হালোৱা সজোৱা কাৰখানাৰ শ্ৰমিক। চিফুঙৰ সুৰে সুৰে আকৌ জগাই যোৱাহি গাঁও শিকাওঁ। কমৰেড ৰাভা, তুমি আহা। তেজে ধোৱা মৰণাস্ত্ৰত আবদ্ধ হৈ থকা মানুহৰ মোহ ভাঙিবলৈ তুমিহে পাৰিবা। তুলি দিবলৈ ৰক্ত ৰঞ্জিত হাতত শিল্পাস্ত্ৰ, য'ত কেৱল থাকিব জীৱন শিল্প, জীৱনেই জীৱনক বুজাৰ মন্ত্ৰ। তুমি আহা। স্বাৰ্থান্ধজনৰ জ্ঞানচক্ষু হৈ বিভেদে পোখামেলা মন পথাৰত সমন্বয়ৰ বীজ সিঁচিবলৈ তুমিহে পাৰিবা। কমৰেড ৰাভা, তুমি সঁচাকৈ আহিবা উভতি। তুমি আহিলেই কম বুলি আলোচিত হোৱা তেজ আৰু মঙহৰ কথাবোৰ, বাৰিষাত বন্যাত নিশ্চ গাভৰু ভনীজনী যাৰ যৌৱন থাকিবলৈ মাত্ৰ এডোখৰি কাপোৰ, কথাবোৰ বৰ গোপনে। আজিকালি মুখ খুলি একোকে ক'ব নোৱাৰি, চাৰিওদিশে পিয়াপিৰি ফুৰে প্ৰদূষিত বতাহ। সেয়েহে কমৰেড ৰাভা, তুমি আকৌ আহিবা উভতি।